नमस्कार बंधु बान्धवी आपनालोकक मोर चेनेल स्वागत जानाइछो। बंधु बान्धवी भाद माहत एई बस्तु आनर हातत केतियाउ तुली निदिब नहले घरखनलै विपद आहिब पारे। तार एई दुटामान कथा लै आपनालोकर ऊरत उपस्थित होइछो। बंधु बान्धवी शाउन माहटि जेनेदरे महादेवर प्रिय ठीक সেইদরে ভগবান শ্রীকৃষ্ণর ভাদমাটি অত্যন্ত প্রিয়। গতিকে এই ভাদমাটির অধিক মহত্ব আছে। এই মাহটিত দান ব্রত উপবাস জপ তপ উপায় আদি করিলে হাজার গুণ ফল মিলে। সেই কারণে এই মাহটি হৈছে ভক্তির মাহ। গতিকে জানো আহক এই মাহটিত কেনে ধরনের বস্তু আনর হাতত দিব নালাগে। এক নম্বরতে এই পবিত্র ভাদ মাহৰ সন্ধ্যা সময়ত ধান চাউল গাখীৰ ধন টকা পয়সা এনে বস্তু আনক কেতিয়াও আৰু ভুলতো নিদিব। যদি এই বস্তু সন্ধ্যা সময়ত অন্য লোকক দি দিয়ে তেন্তে মা লক্ষ্মী সেইখন ঘৰৰ পৰা একেবাৰে দূৰ হৈ যায় আৰু মা লক্ষ্মী ৰুষ্ট হয়। দুই নম্বৰতে এই ভাদ মাহত যদি আপোনাৰ ঘৰলৈ কোনো লোক আহে বা কোনো ভিক্ষাৰী আহে তেন্তে তেওঁক খালি হাতেৰে কেতিয়াও পঠাই নিদিব। কিবা নহয় কিবা এটি দান কৰিহে বিদায় দিব। এনে কৰিলে ভগৱান শ্ৰীকৃষ্ণ অত্যন্ত সন্তুষ্ট হয় আৰু আপোনাক দুহাত ভৰি আশীৰ্বাদ প্ৰদান কৰে। তিনি নম্বৰতে ভাদ মাহটি হৈছে পবিত্ৰ মাহ। এই মাহটিত কোনো বেয়া কামত লিপ্ত নহ'ব, যেনে সমাজ বিৰোধিতা নহ'ব। আৰু এই পবিত্ৰ ভাদ মাহটিত হাই কাজিয়া ষড়যন্ত্ৰ আদি কৰাৰ পৰা বিৰত থাকিব, নহ'লে আপোনাৰ নিজৰে ক্ষতি হ'ব।